Hello everyone. আজি মই আপোনালোকৰ আগলৈ এটা লোকেল মুৰ্গী মাংখৰ জুলৰ ৰেচিপি লৈ আহিছো। একদম সিম্পল ৰেচিপি, থলুৱাভাৱে বনাইছিলোঁ। তেনেকুৱা একো ব্যৱহাৰ কৰা নাই। এতিয়া হলে দেৰি নকৰি ৰেচিপিটোলৈ আগবাঢ়ো। প্ৰথমে মই মছলাখিনি দেখাইছোঁ। ইয়াতে গোটা জিৰা, জালুক আৰু অকণমান গোটা ধনিয়া আছে, বেছি নাই, 1.5 চামুচমান আছে। লগতে মই আদা নহৰু দিছোঁ। তাৰপিছত এটা ডাঙৰ চাইজৰ পিঁয়াজ দিছোঁ। এতিয়া অকণমান পানী দি মই ধুনীয়াকৈ এটা পেষ্ট বনাই লৈছোঁ। তাৰপিছত মাংসখিনি মেৰিনেট কৰিছোঁ। ইয়াতে মই যিটো পেষ্ট বনাইছিলোঁ সেইখিনি দিছোঁ। লগতে সোৱাদমতে নিমখ দিছোঁ। নিমখটো মই একেবাৰে ব্যৱহাৰ কৰিছোঁ। তাৰপিছত দিছোঁ হালধি। তাৰপিছত দিছোঁ 1 চামুচমান কেঁচা মিঠাতেল। তাৰপিছত এটা পিঁয়াজ মই এনেদৰে মোহাৰি দি দিছোঁ। এতিয়া গোটেইখিনি মই ধুনীয়াকৈ সানি দিছোঁ। এইখিনি মোৰ খানা হৈ গৈছে। এতিয়া মই 0.5 ঘণ্টাৰ কাৰণে ৰেষ্ট হ'বৰ কাৰণে ৰাখি দিছোঁ। তাৰপিছত মই এটা কেৰাহী পাতি দিছিলোঁ, তাতে জোখমতে মিঠাতেল দিছোঁ। মিঠাতেল দি মই 2টা আলু এনেদৰে ফ্ৰাই কৰি লৈছোঁ। এনেদৰে ফ্ৰাই কৰি ল'লে আলুখিনি ভাঙি নাযায় জোলখনত। এয়া মোৰ ফ্ৰাই কৰা হৈ গৈছে, সেইটো কাৰণে নমাই লৈছোঁ। আৰু একেখিনি তেলতে মই কাটি ৰখা 3টা মিডিয়াম চাইজৰ পিঁয়াজ দিছোঁ। পিঁয়াজখিনি অলপ সময় ভাজি লৈছোঁ। লগতে 2টা তেজপাত দিছোঁ। পিঁয়াজখিনি ভজা হৈ গৈছে। এতিয়া ইয়াতে মই মেৰিনেট কৰি থোৱা মাংসখিনি দিছোঁ। তাৰপিছত গোটেইখিনি ধুনীয়াকৈ লৰাই দিছোঁ। এতিয়া ইয়াতে মই 0.5 চামুচ মিট মছলা দিছোঁ, লগতে 1 চামুচ চিকেন মছলা দিছোঁ, আৰু একদম কম পৰিমাণে অকণমান ৰেড চিলি পাউডাৰ দিছোঁ, আৰু গোটেইখিনি ধুনীয়াকৈ লৰাই দিছোঁ। এতিয়া মই 5 মিনিটৰ কাৰণে ঢাকনখন লগাই দিছোঁ। এয়া 5 মিনিটৰ পাছত দেখাইছোঁ। এতিয়া ইয়াতে মই এটা বিলাহী এড কৰিছোঁ। এতিয়া মই আকৌ 5 মিনিটৰ কাৰণে ঢাকনখন লগাই দিছোঁ। এয়া 5 মিনিটৰ পাছত দেখাইছোঁ। এতিয়া ইয়াতে মই ফ্ৰাই কৰি থোৱা আলুকেইডোখৰ দিছোঁ, গোটেইখিনি ধুনীয়াকৈ মিলাই দিছোঁ। এতিয়া মই ইয়াতে মাংস মেৰিনেট কৰি থোৱা বাতিটোতে অকণমান পানী দি ইয়াতে মই দি দিছোঁ, যাতে মছলাখিনি ধুনীয়াকৈ সিজি যায়। এতিয়া মই 10 মিনিটৰ কাৰণে ঢাকনখন লগাই দিছোঁ জুইটো মিডিয়াম কৰি। এয়া 10 মিনিটৰ পাছত দেখাইছোঁ। দেখিছেনে, মাংসৰ পৰা খুব ধুনীয়া কালাৰ এটা আহিছে। এতিয়া মই গোটেইখিনি ধুনীয়াকৈ মিলাই দিছোঁ। এতিয়া ইয়াতে মই একদম ফাইনেল পানী দি দিছোঁ। পানীটো মই অলপ বেছিকৈয়ে দিছোঁ। আপোনালোকে যদি গোটাকৈ ৰাখোঁ বুলি ভাবে তেতিয়াহ'লে পানীটো কমাই দিলেই হ'ল। মই অলপ তৰকাৰী বনাম, সেইটো কাৰণে অকণমান পানী মই বেছিকৈয়ে দিছোঁ। লোকেল মুৰ্গী জোল খাই বেছি ভাল লাগে। নিমখটো এবাৰ চেক কৰিলোঁ, নিমখটো কম যেন লাগিলে, সেইটো কাৰণে আৰু অলপ নিমখ দি দিছোঁ। এতিয়া মই গোটেইখিনি ধুনীয়াকৈ মিলাই দিছোঁ।
এতিয়া মই আকৌ ঢাকনখন লগাই দিছোঁ 10 মিনিটৰ কাৰণে এয়া 10 মিনিটৰ পাছত দেখাইছোঁ এয়া গুটিখিনি মই ধুনীয়াকৈ লৰাই দিছোঁ মাংস আমাৰ ধুনীয়াকৈ সিজি গ'ল এডোখৰ আলু এনেদৰে ভাগি দিছোঁ তেতিয়া আঞ্জাখন অকণমান ডাঠ হ'ব তার পিছত এতে মই লং ডালচেনি ইলাচি গুড়ি কৰি ৰাখিছিলোঁ তাৰে এতে অলপ দি দিছোঁ এতিয়া মই গুটিখিনি ধুনীয়াকৈ লৰাই দিছোঁ ইয়াৰ পৰাই অলপ জলানি দিয়ে কৈ মই কাঢ়ি ৰাখিলোঁ এতিয়া এতে মই অকণমান ৰেড চিলি পাউডাৰ দিছোঁ লগতে তিনিটা কেঁচা জলকীয়া দিছোঁ এনেদৰে লাষ্টত কেঁচা জলকীয়া দিলে গুণটো খুব ধুনীয়া আহে খাবলৈও খুব ভাল লাগে এয়া মোৰ হৈ গৈছে লোকেল মুৰ্গী জোল আপোনালোকে যদি এনেদৰে খোৱা নাই এদিন ট্ৰাই কৰিবচোন খুব ভাল হয় খুব টেষ্টি হয় এয়া আমাৰ হৈ গৈছে যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰি দিব আৰু যদি নতুন হয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব